ইমান লাজ কিয় কৰিছা কিনকিন? লাজ কত নাইটো? তুমি মিছা ক'লে মই বুজি পাওঁ। নাই কোৱাও মিছা। তেতিয়াহ'লে সঁচাকৈ ভাল পাওঁ বুলি কোৱাচোন। থেট অকৰা কৰো বাৰু। আজি এবছৰ কাল তুমি ক'ত গলা মই একো নাজানো কিনকিন। মই এতিয়াও তোমাক উলিয়াই উলিয়াই বিচাৰি ফুৰোঁ পগলাৰ দৰে। য'তে আছা তুমি কেৱল ভালে থাকা। মই জানো মোৰ বাহিৰে তুমি কাৰো নামৰ সেন্দু ল'ব নোৱাৰা। মই অপেক্ষা কৰিম তোমালৈ, তুমি ঘূৰি নহালৈকে। এপাহ লোৱা, তেনেহ'লে আজিৰ পৰা গৰমো বন্ধ। এনেইতো তুমি কলেজলৈ অহাৰ সময়তহে দেখা পাওঁ। এতিয়া চাগে তোমাক চাবলৈ ঘৰলৈ যাব লাগিব। আহিবা আকৌ। ঘৰত যদি কোনোবাই দেখে কৈ দিম সঁচা কথা। কি বুলি ক'বা? আমি বিয়া হ'ম আৰু একেলগে বুঢ়া বুঢ়ীও হ'ম। যদি তাৰপিছত তোমাক মাৰধৰ কৰে? মোক জানো তুমি কাৰোবাৰ মাৰধৰ খাবলৈ দিবা? নিদিওঁ, কেতিয়াও নিদিওঁ। তুমি মৰি গ'লে মই মৰি যাম, তথাপিতো তোমাক কাকো অত্যাচাৰ কৰিব নিদিওঁ। মামা, কুচিয়া মাছ চেলোৱা দেখিছ? তোকো তেনেকেই চেলাই পেলাম। নেক্সট যদি মোৰ ভাগিনৰ ওচৰো চাপ নহয়, তোৰ ডেড বডি টাউনৰ ক'ৰবাত ওলাব, বুঝিলি? মাক বাপেক কোনো নথকা দুকঠা মাটিতে খেতি কৰি পেট পোহা সেইটোৰ লগত তোৰ কি ভৱিষ্যত? মানুহক কি টকা পইচা চাই ভাল পায় নেকি? চুপ, মুখে মুখে কথা নকবি। তাক যদি তই আকৌ হাত তোল চাবি, মোৰ মৰা হ দেখা পাবি তহঁতি। তেতিয়া শীতল হৈছে তোৰ, দেখা যাব ৰ। শুনচোন, তোৰ মা দেউতাৰ শ্ৰাদ্ধ পালেহিয়ে দেখোন, কিবা যোগাৰ পাতি কৰিব পাৰিবি নে আমি ৰাইজেই চিন্তা কৰিম? মই সৰুকৈ হ'লেও কিবা এটা মিলাম। মিলাব পাৰ যদি ভাল কথা, বেয়া লাগিও। বাছ এক্সিডেণ্টত দুয়োটা মানুহ একেলগে ঢুকা, ঘটনাটো দুবছৰ হৈ গ'লেও আমি কোনোৱে পাহৰিব পৰা নাই। কি কৰিবি, মোৰেই কপালৰ লিখন, একেবাৰে অকলশৰীয়া কৰি থৈ গুচি গ'ল। দুখ নকৰিবি, ভগৱানে তেওঁলোকক ভালে ৰাখক। অঁ, আৰু শুনচোন, তই ইণ্টাৰভিউবোৰ দি থাকিবি, অকল খেতিত ধৰিলে নহ'ব। অঁ, দি আছোঁ। হ'ব দে, মই উঠোঁ, এই খবৰটো ল'বৰ কাৰণে মই তোৰ ওচৰত আহিছিলোঁ। ঠিক আছে, দে যা। তোমাক মাৰধৰ কৰিছিলে নেকি? অকণমান, যিমান মাৰধৰ কৰিলেও মোক একো কৰিব নোৱাৰে। মোৰ কাৰণে এনেকৈ মাৰধৰ খাই থাকিলে মোৰ জানো ভাল লাগিব। চিনেমাবোৰত দেখা নাই, ভাল পোৱাত কষ্ট থাকেই। চিনেমাবোৰ কল্পনা, বাস্তৱ বৰ কঠিন। কান্দি কান্দিয়েতো শেষত জিকি যোৱাৰ মজা বেলেগ। সদায় মোৰ বাবে এনেকৈ থাকিবাতো কিনকি? থাকিম। অ বাইদেউ, এই আঠুৱাটো ক'ত আছে? মামা আহিছে চাগে, তুমি যোৱা।
মোৰ বাবে জীয়াই থকাটো কঠিন হ'ব যদি কিনকিন মোৰ লগত নাথাকে। নহ'লে ইমান ভালপোৱা পাহৰি যাম কেনেকৈ? যিমান যি হ'লেও মই তাইক বিয়া কৰামেই। আমি সুখেৰে সংসাৰ কৰিম। কোনো আহিব নোৱাৰে আমাৰ মাজত, কেতিয়াও নোৱাৰে। হ্যালো, কোনে কলে? গরম বন্ধটো কেনেকৈ পার হয়ে গেল গমেই নাপালো। মোরও একেই, ইমান যা প্ল্যানিং আছিল সাকে সব শেষ হয়ে গেল। ওই তোর তেও রক্ষি আছে, যা যা কথা পাত। ঠিক আছে, তো গই থাক, মই আহি আছো। দে থাক। কেতিয়া পালাহি? বহুত সময় রলা নেকি? তইনো কি বেয়া দেখিলি কিনকিনক? বাহিৰত কি কৰি আছে দেখিলেহে গম পাবি। কোনদিনা নাক কাণ কটা যায় ঠিক নাই। তই কি ঋতুৰ লগত কিবা হলি গলি কৰাৰ কথা কৈছ নহয় জানো? আৰুনো কোন হ'ব, সেইটো নিজৰে একো খাবলৈ নাই। সি আকৌ তাইক বিয়া কৰিবলৈ। ল'ৰাটো কিন্তু এনেই পঢ়া শুনাত বেয়া নাছিল। পঢ়া শুনা কৰা কেইটাকনো MLA মিনিষ্টাৰ হোৱা দেখিছো, সেইবোৰ এনেকৈয়ে গাঁৱতে পচি থাকিব। এটা কাম কৰিব লাগিব বুঝিছ বাইদেউ? কি কাম? কাম মানে তোমাৰ মোৰ বিয়াৰ সপোনটো সঁচা হ'বৰ বাবে আমি বহুত কষ্ট কৰিব লাগিব। আৰুনো কিমান কষ্ট কৰিবা? এতিয়াওতো কষ্ট কৰি আছা। কৰি আছো, কিন্তু তোমাক বিয়া পাতিব পৰাকৈ যোগ্য হোৱা নাই। যোগ্য অযোগ্যৰ কথানো ক'ৰ পৰা আহিল? কেৱল তুমি মোক সুখত ৰাখিলেই হ'ল, বহুত মৰম কৰিলেই হ'ল। সুখততো তোমাক মই সদায় ৰাখিম কিনকিন, কেৱল তোমাৰ ঘৰখনে মোক বিয়া পাতিবৰ বাবে যোগ্য হোৱাটোৰ কথা কৈছোঁ। ভাল পাওঁতে ঘৰত সুধি ভাল পোৱা নাই নহয়। এনেও মামাটো অলপ বেছিয়েই, মাকো কথাবোৰ সিহে কৈ থাকে। মামাইতো অলপ শাসন কৰিবই দিয়াচোন, তাৰ বাবে তুমি মামাক বেয়া পালে কেনেকৈ হ'ব? প্ৰথমবাৰ কাৰোবাক এনেকৈ ভাল পাইছোঁ ঋতু। হেৰুৱাব লগা হ'লে মই জীয়াই নাথাকিম। হেত পাগলী, কিয় এনেকৈ কৈছা? মাক চাই কেলাই এইটোৱে খাবলৈ নিশিকিলোঁ আজি বোলো। সেইটো বাদ দি গোটেই সোপা চুপা আছো, সেইবোৰ বাদ দে। আচল কথাটো হ'ল বিজুদা, মই জীৱনটোত বহি বহিয়ে খাব পাৰিম বুজিছ? মোৰ বাপেৰক এলা বহুত সম্পত্তি আছে জানো দে। তোৰেই ভাল, আমাৰ এই ভিনী আৰু ফাদাৰে একো ডাল এৰি থৈ নগ'ল। টেনচন কিয় লৈছ? মাচো নহয়, খালি মোৰ কামটো তই সোনকালে কৰি দিলেই হ'ল। লাজ নালাগে নে বাৰু এই মমাইকটোৰ আগত ভাগিনীয়েকৰ কথা ক'বলৈ? আৰে ভাল পাওঁ মই তাইক, উইথ ডিউ ৰেচপেক্ট বিয়া পাতিম। ভাবচোন তোৰ ভাগিনীয়ে কিমান সুখত থাকিব, আৰু ভাগিনীয়েৰে সুখত থাকিলেতো তোৰেতো ভাল হ'ব, তোকোতো মই চলাই থাকিম। মোৰ একো অসুবিধা নাই, কিন্তু এই ঋতুৰ কাৰণেহে সব গণ্ডগোল। সেই ভিখাৰীটোলৈ কোনে ভয় কৰে? এক ৰাতিত তাৰ ডেড বডি নৈত উটাই দিম। নেলাগে দে, মই যি দম দিবলগীয়া আছে দি থৈছোঁ, নেক্সট কিবা গণ্ডগোল হ'লে মই তোক ক'ম বাৰু। কৈ দিবি, তাক চিধা কৰি দিম। মই আৰু বহুত কষ্ট কৰিব লাগিব। এদিন ইমান ধনী মানুহ হ'ম যে কিংকিনো মোমায়েকে মোক নিজেই বিয়া পাতিবৰ বাবে গতাই দিব। জানো সেই সময় মোৰ জীৱনত খুব সোনকালে আহিব, খুব সোনকালে। তোৰ দৰে প্ৰেম কৰা বহুতকে দেখিছোঁ। আজিকালি টকা পইচা নহ'লে একো লাভ নাই। তোৰ ধাৰণা তোৰ লগতে থ, মোক মোৰ মতে থাকিবলৈ দে। উদাহৰণ বহুত আছে বুজিছ, সেইকাৰণে চিন্তা কৰিছা? একো চিন্তা কৰিবলৈ নাই। মই জিন্তুদা কিমান ধনী, তোকতো ভালো পায়, তোক দেখোন মেছেজো কৰি থাকে।
যোৱা ৰাতিও কৰিছে বেলেগ এটা নম্বৰৰ পৰা। আগৰকেইটা ব্লক কৰি দিলোঁ যে। তই হাততে পাই বাটত হেৰুৱাবি চাবি। হে হ'ব দে। হেল্ল' কিনকিন। জিন্তুদা ভালনে? মোৰ ভাল। পিছে মোৰ হ'ব লগা মানুহজনী কি হ'ল? মুখ ফুলাই আছে যে। চা, তোক মই বাৰে বাৰে কৈ আছোঁ, ঋতুৰ বাহিৰে মই এতিয়া কাৰো কথা ভাবিব নোৱাৰোঁ। নেক্সট মোক ডিষ্টাৰ্ব কৰিলে ডাইৰেক্ট মই থানাত যাম। বাহ, ইমান খং! আৰু যদি ঋতুৱে তোক এৰি দিয়ে তেতিয়া? সেইটো সময় এই জীৱনত কেতিয়াও নাহে। বাই জিন্তুদা। আছে তাতে কি হল? মাক চাইটো নেজানো নেকি মই কি বস্তু? হে আৱাজ নিছে হা? এইখন কি দেখিছ? এইখন এইখন হল তোৰ মোৰ উকিলে নটাৰী কৰি দিয়া কাগজ। ইয়াত যদি তই কিবা কাৰণত চহী এটা কৰি দিলি, তোৰ এই গোটেই ঘৰ মাতি মোক। ভাবচোন বাইদেউ, তাৰ কিমান টকা পইচা! শহুৱেকৰ ঘৰ বুলি সি জানো আমাক নোচোৱাকৈ থাকিব? জোঁৱাই হিচাপে সেইখিনি সহায় এনেও কৰিব, কিন্তু কিনকিন মান্তি হ'ব জানো? ল'ৰাটো বোলে মদা আহিও। আজিকালি ডেকা ল'ৰাহে খায় আৰু অকণ। ভাগিনীয়েৰক মনাব পাৰিলে মোৰ আপত্তি নাই। কিয় নেমানিব তাই? কোবাই কোবাই হ'লো বিয়াত বহু নকৰো, কিয় কৰিম? তোৰ মাটি মই কব্জা কৰিম বুলি তই ভয় কৰিব নালাগে। কেৱল এইটো এটা এগ্ৰিমেণ্ট, যদি চহী নকৰ তোৰ কিংকিনিক ৰাস্তাত ৰেপ কৰি মাৰি পেলাবলৈ বেছি হ'ব নালাগে। প্ৰথমতে মই ৰেপ কৰিম, তাৰপিছত ই ৰেপ কৰিব, তাৰপিছত সি এইটো নাই, এই হ'ব দে, ইয়ে মই কৰি পেলাম কামটো। কৰিবি নাই চহী? হা, এই কৈ মোক ভয় খুৱাইছ? হা, যদি ভাবিছ ঠিকেই ভাবিছ, চহী কৰিলো। নকৰোঁ, কি কৰিবি? এই নহ'লে মোক তই জানই। হে, এই ল কৰহী কৰ। দাদাৰ লগত জেং কৰি পলাম নাই, বুজিলি? বেগী ডালখনেৰে দুঘপ দি দিওঁ যদি কোনে বচাব? হা, চাইন কৰ। নকৰোঁ, কৰ ইয়াত। কলমটো হাতত চহী কৰ খালি। গুড, এইখন কাগজ মই তোক তেতিয়া ঘূৰাই দিম যেতিয়া তই নিজ মুখে কিনকিনক বিয়া কৰাব নোৱাৰ বুলি কৈ দিবি, আৰু চিৰ জীৱনৰ কাৰণে তাইক এৰি দিবি। এনেকুৱা মই কিয় কৰিম? হা, নক যদি আৰু কাইলৈ পৰা তোৰ এই ঘৰ মাটি মোৰ আৰু। ঐ,
থাক। কথা আছে, বহুত কথা আছে তোমাৰ লগত। এনেকুৱা কি কথা ঋতু, কোৱা আকৌ। আমাৰ সপোনবোৰ ইয়াতে সামৰিব লাগিব চাগে। কি কি কৈ আছা এইবোৰ তুমি? মই সঁচা কথাই কৈছোঁ কিন্তিন, মই বহুত ভাবিলোঁ, ভুল মোৰেই। পাওনা হৈ মই চন্দ্ৰলৈ হাত মেলিছিলোঁ, যোনটো চুই চোৱাৰ সপোন দেখিছিলোঁ। ৰবাচোন, তুমি এইবোৰ কি কাৰণত কৈ আছা? কোনে ক'বলৈ জোৰ দিছে তোমাক এইবোৰ? কোনেও জোৰ দিয়া নাই কিংকিন, মিছা কথা নক'বা। চোৱা, মই বহুত ভাবি চিন্তি কথাবোৰ কৈছোঁ। মোৰ অকলে চলিবলৈ কিমান কষ্ট, বৰষুণ পৰিলেও ঘৰটোত থাকিব নোৱাৰা অৱস্থা। তেনে এখন ঘৰলৈ তোমাক নি কষ্ট দিয়া মোৰ একো অধিকাৰ নাই। মনে মনে থাকাচোন, এইবোৰ ফালতু কথা নক'বা। চোৱা, এই সকলো কষ্টৰ এদিন উৰ কৰিব, দুখ আঁতৰি আমাৰ জীৱনলৈ এদিন সুখ আহিব। এইবোৰ কেৱল কোৱাৰ কথা কিংকিন, বাস্তৱ বৰ কঠিন। মই বিচাৰোঁ যে আমাৰ সম্পৰ্কটো ইয়াতে শেষ হওক, আৰু মই আগবাঢ়িব বিচৰা নাই। তুমি কেৱল মোক ভুল নুবুজিবা আৰু বেয়াও নাপাবা কিংকিন। আজি আমাৰ ভালপোৱাৰ শেষৰটো দিন, যদি অহা জন্মত টকা পইচা দি জন্ম দিয়ে, তোমাক যদি মোৰ কপালত মিলাই তেনেহ'লে। ঋতু, এবাৰ ভাবি চোৱা। নাই নাই, মই তোমাৰ অবিহনে কেনেকৈ থাকিম পোৱা? পাৰিব লাগিব কিংকিন, তুমি পাৰিবা। বিজুদাক মই আগৰ পৰা কৈয়ে থাকোঁ, বোলো ঘৰ দুখন যদি মিটি হৈ ল'ব পৰা যায় ভাল হ'ব, আৰু আমাৰ ঘৰত তাই কিমান সুখত থাকিব ভাবকচোন। মোৰ একো আপত্তি নাই কিন্তু, কেৱল কিনকিন ৰাজি হ'লেই হ'ল। ৰাজি হ'ব, অকণমান নানু কৰিলে বুজাবলৈ মই আছোঁ নহয়। বুজাবা, বুজাই যদি পাৰা তেনেহ'লে যেতিয়াই বিচৰা আমি নিয়মটো কৰি থওঁ। মই কওঁ এই সপ্তাহতে আহি নিয়মটো কৰিয়ে দে, মাতো ভাল, তেনেহ'লে কৰি দিওঁ। কি আছে, তাৰ আগতে তুমি এবাৰ কিনকিনৰ লগত কথাখিনি পাতি লোৱা নেকি? অঁ, পাতি লোৱাটো ভাল হ'ব।
কৰছে ভিতৰত হুমাই আছে কিবা হৈছে না জানো আৰু যা যা ভিতৰলৈ যা কথাখিনি পাতি লৈ যা যাওঁ ন যা যাওঁ তই একো চিন্তা নকৰিবি বাই জিনটোৱে সব মেনেজ কৰি দিব কিন্তু তাই হাঁহি মুখে ৰাজি নহলেহে বেয়া লাগিব প্ৰথমতে আমাৰ জোৰতে ৰাজি হ'বলৈ দেচোন তাত যেতিয়া ধন টকা পইচাৰে ৰাজৰাণী হৈ থাকিবলৈ পাব তেতিয়া এনেই মুখত হাঁহি ওলাব তই মাৰ আৰু মোমায়েৰ পাৰ্মিশ্যন লৈ আহিছো চিঞৰ বাখৰ কৰি লাভ নাই তোক লাগে কি হা কিয় মোৰ জীৱনত ইমান খেলি মেলি কৰি আছ মই খেলি মেলি কৰিলো মাক চাই মই দেখোন গমেই নাপাওঁ বেছি নাটক নকৰিবি মোক যদি তহঁতি বিয়া নহ'লে মাৰিও পেলাওঁ তথাপিও মোৰ কোনো আপত্তি নাই চা কিনকিন মই তোক ভাল পাওঁ এই কটা মৰা কথা আহিল ক'ৰ পৰা আমি বিয়া পাতি বিন্দাছ থাকিম তই একোৰে অভাৱ নাপাওঁ তই মোক বিয়া কৰালেও অভাৱ এটাই হ'ব অভাৱ কিহৰ অভাৱ মৰম আৰু ভালপোৱাৰ কাৰণ মই তোক কেতিয়াও ভাল পাব নোৱাৰোঁ আৰু তোৰ ভালপোৱা মই কেতিয়াও ল'ব নোৱাৰোঁ বিয়াৰ পিছত কেনেকৈ তই মোক ভাল নোপোৱাকৈ থাকিব পাৰ মইও চাম নহয় এবাৰ গোৱালে হনিমুন যোৱাৰ পাছত আৰু তোৰ সপোন তোৰ লগতে ৰাখ এইবোৰ কেতিয়াও সঁচা নহয় কেলৈ সঁচা নহ'ব আকৌ হা এই গাঁৱত মানুহে মোক টাইগাৰ বুলি জানে আৰু টাইগাৰৰ সন্মুখৰ পৰা চিকাৰ কেতিয়াও পাৰ হৈ যাব নোৱাৰে চালা মাক চাই কামটো সোনকালে কৰিলি ভালে কৰিলি বুজিছ নহলে তোৰ বিপদ আছিলে এদিন নহয় এদিন তোহঁতেও ইয়াৰ শাস্তি পাবি চামাইলা তই জিন্তুদাক শাস্তি দিবি টাইগাৰ হয় মই বুজিছ গোটেই গাঁৱৰ মানুহে জানে মোক মোৰ মাটিৰ কাগজখিনি দে ধৈৰ্য ধৰ তোৰ মাটি মই একো নকৰোঁ আগতে বিয়াখন হৈ যাবলৈ দে যিদিনাখন মোৰ বিয়া হ'ব মই দৰা হৈ যাওঁতেই তোৰ পদূলিত ৰৈ তোক কাগজখিনি হাতে হাতে দি যাম তই যদি এতিয়া আকৌ কিবা গণ্ডগোল কৰি দিয় মইতো কান্দি মৰিব লাগিব মোৰ কি অৱস্থা হ'ব তেতিয়া কচোন তোহঁতে যি কৰিলি বহুত বেয়া কাম কৰিলি বেয়া কাম কৰিলো নি ভগৱান আছে বুজিছ মাক চাই মোক ভগৱানৰ ভয় দেখুৱাইবি হ'ব দে ভগৱান আছে সেইকাৰণে তাই আৰু মোৰ বিয়াখন খুব সোনকালে হ'ব আজি কথা বতৰা হ'ল বহুতখিনি মই তাইক মোৰ জীৱনৰ পৰা আঁতৰাই দিছোঁ ইয়াৰ অৰ্থ এইটো নহয় যে তোৰ হ'বলৈ দিম অসম্ভৱ হে তেনেকুৱা কথাটো হেল্ল' হেল্ল' মাইক টেষ্টিং থেংক ইউ ভয় খাই গ'লোঁ মই একেবাৰে গুফাটো গোবা এই বৌ পৰহিলৈ জিন্তু এটা ঘৰৰ পৰা আমাৰ ঘৰলৈ শৰাই পেলাবলৈ আহি আছে তই আকৌ মুখ ফুলাই বহি নাথাকিবি মোৰ জীৱনৰ ইমান এটা ডাঙৰ সিদ্ধান্ত তহঁতি এনেকৈ ল'ব নোৱাৰ নহয় মামা কিয় নোৱাৰিম তোৰ সুখৰ কাৰণেহে মই আৰু বাইদেউ এইবোৰ কৰি আছোঁ নালাগে মোক সেইবোৰ সুখ মই এনেকৈয়ে ঠিক আছোঁ বেছি কথা নকবি মোৰ আকৌ কংখ মামা হ'বলৈ বেছি টাইম নালাগে যিয়ে নহওঁ মই জিন্তুৰ লগত বিয়াত নবহো বুলি ক'লোঁ যেতিয়া নবহোৱে ঠিক আছে তই তোৰ জেদত লাগি থাক আৰু মই মোৰ কাম কৰি থাকোঁ কোন জিকে সময়ত দেখা যাব
ফেলে আসুন। তো কালি তলা নেমারিল কিয়? মারিছ না? তই পাহৰিছ এইটো কি? মারিছ বাইদেউ, মোৰ নিজৰ মনত না থাকিব নি হলে তহঁতি মোক বিচাৰি হাহাকাৰ কৰাৰ কোনো প্ৰয়োজন নাই। মোক তহঁতি বিচাৰি পোৱাটো সহজ নহয়, আৰু মোৰ বাবে ঋতুক কোনো অসুবিধা নকৰিবি, কাৰণ মই য'ত আহিছোঁ অকলশৰে আহিছোঁ। জীৱনৰ মায়া মোক সকলোবোৰৰ পৰা আঁতৰি